হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু আৱাৰ চেনেল আপোনালোকসকলকে প্ৰাগজ্যোতিষ চেনেললৈ স্বাগতম জনাইছোঁ আমি ইতিমধ্যে অসমৰ একজামৰ ৰিলেটেড বহুকেইটা ইম্পৰ্টেণ্ট ভিডিঅ' আমাৰ চেনেলত আপলোড কৰিলোঁ যদি আপোনালোকে ভিডিঅ'বিলাক চোৱা নাই তেতিয়াহ'লে আমাৰ চেনেলৰ প্লেলিষ্টত গৈ পেলাই আপোনালোকে ভিডিঅ'বিলাক চাব পাৰিব আৰু যদি ভিডিঅ'বিলাক ভাল পায় তেতিয়াহ'লে আমাৰ চেনেলটো ছাবছক্ৰাইব কৰি ল'ব কাৰণ আগলৈও কিছুমান গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে আমাৰ চেনেলত পাই থাকিব আজি আমি বি এড এডমিশ্যনৰ এটা নটিফিকেশ্যন ওলাইছে এই নটিফিকেশ্যনটো ডিছকাছ কৰিম ইয়াৰ লগতে কেইটামান গুৰুত্বপূৰ্ণ তথ্য আপোনালোকৰ কাৰণে প্ৰভাইড কৰিবলৈ চেষ্টা কৰিম আহক আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ পোনপ্ৰথমে এইখন হৈছে আপোনালোকৰ বি এড এডমিশ্যন ন'টিছ এইখন উলিয়াইছে আপোনালোকৰ ডায়েট তিতাবৰ যোৰহাটৰ যোনখন তিতাবৰ ডায়েট আছে এই এই টি ডায়েটৰ পৰা আপোনালোকৰ এই নটিফিকেশ্যনখন উলিওৱা হৈছে ইয়াত আপোনালোকে দেখিছে নিশ্চয়কৈ যে লাষ্ট ডেট অফ ছাবমিশ্যন অফ দ্য ফৰ্মছ হিচাপে এঘাৰ তাৰিখ টু এঘাৰ ডিচেম্বৰ ঘোষণা কৰা হৈছে যিহেতু আজি ছয় তাৰিখ হৈ গৈছে আৰু কেইদিনমানৰ পিছতে তেওঁলোকে লাষ্ট ডেট ঘোষণা কৰিছে অতি সোনকালে আপোনালোকে ইয়াত গৈ পেলাই এপ্লাই কৰিব লাগিব তাৰ লগতে ডিক্লেৰেশ্যন অফ মেৰিট লিষ্ট বাই বাইছ ডিচেম্বৰ তাৰিখে তেওঁলোকে মেৰিট লিষ্ট উলিয়াব আৰু আঠাইছ ডিচেম্বৰ তাৰিখে তেওঁলোকে কাউঞ্চেলিং কৰিব ঠিক আছে এতিয়া এই যোনটো নটিফিকেশ্যনৰ লগতে ইয়াৰ ফৰ্মবিলাক আপোনালোকে ক'ত পাব এইবিলাক চাবলৈ হ'লে আপোনালোকে যাব লাগিব ডাইৰেট তিতাবৰ যোনটো আপোনালোকৰ অফিচিয়েল ৱেবছাইট আছে ডাব্লিউ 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 ডট ডায়েৰেট যোৰহাট ডট ইন তেতিয়াহ'লে তাত আপোনালোকে গৈ পেলাই এই ৱেব নটিফিকেশ্যনবিলাক চাব পাৰিব এইটো আপোনালোকৰ তেওঁলোকৰ মেইন অফিচিয়েল ৱেবছাইট হয় এইটো আপোনালোকৰ সকলোৱে নিশ্চয় দেখা পাইছে ডাইৰেট যোৰহাট ডট ইন বুলি আপোনালোকে গ'লেই এই অফিচিয়েল ৱেবছাইটটো আপোনালোকে তাত পাব তাত গৈ পেলাই আপোনালোকে যোনটো ৰিজাল্টৰ বা এডমিশ্যনৰ লিষ্ট আছে এডমিশ্যনৰ অপশ্যন আছে তাত আপোনালোকে গ'লেই নিশ্চয়কৈ দেখা পাব এখন ফৰ্ম তেওঁলোকে উলিয়াইছে সেই ফৰ্মখন আপোনালোকে প্ৰিণ্ট আউট কৰিব লাগিব প্ৰিণ্ট আউট কৰি পেলাই এইখন ফিল আপ কৰি পেলাই ইয়াৰ লগত যিখিনি আপোনালোকৰ ডকুমেণ্টছ দৰকাৰী আছে সকলো ডকুমেণ্টছ আপোনালোকে দিব লাগিব তাৰোপৰি যিটো স্ক'ৰ কাৰ্ড আপোনালোকে পাইছে এই স্ক'ৰ কাৰ্ডটো আপোনালোকে ইয়াত গাঁঠি দিব লাগিব ঠিক আছে এইটালৈপে তাত আপোনালোকে জমা কৰিব লাগিব ইয়াৰ পিছত এইখন হৈছে তেওঁলোকৰ আপোনালোকৰ ডায়েট তিতাবোৰৰ যোনটো আপোনালোকৰ এপ্লিকেশ্যন ফিজ মানে দুই বছৰত আপোনালোকৰ কিমান টকা খৰচ হ'ব তাৰ কিছুমানে জানি জানিব বিচাৰি আছিলে এই সকলোবিলাক তথ্য আমি লৈ আহিছোঁ এই ভিডিঅ'টোত ইয়াত আপোনালোকক দেখুওৱা হৈছে যে আঠাইছ হাজাৰ টকা দুই বছৰৰ কাৰণে তেওঁলোকৰ এপ্লিকেশ্যন ফিজ হয় ঠিক আছে ইনষ্টিটিউচনৰ ফিজটো ট'টেল আঠাইছ হাজাৰ টকা মনত ৰাখিব এইটো দুই বছৰৰ কাৰণে হয় গোটেই দুই বছৰ পঢ়িলে আঠাইছ হাজাৰ টকাহে তাত আপোনালোকৰ খৰচ হ'ব ঠিক আছে নেক্সট ক'ত ক'ত আপোনালোকে এপ্লাই কৰিব পাৰিব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত আপোনালোকৰ কেইখন কলেজ আছে বা ক'ত ক'ত আপোনালোকে এপ্লাই কৰিব পাৰিব এইটো কথা জানিব বিচাৰি আছিলে ইয়াত আপোনালোকে দেখা পাইছে ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত যোনটো ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন আছে তাত আপোনালোকৰ পঞ্চাছটা চিট আছে ইয়াত আপোনালোকে এপ্লাই কৰি পাব এখন গভৰ্ণমেণ্ট হয় ফুল্লি গভ্ড হয় তাৰ লগতে গভৰ্ণমেণ্ট প'ষ্ট গ্ৰেজুৱেট ট্ৰেইনিং কলেজ এখন যোৰহাটত আছে এইখনো গভৰ্ণমেণ্ট হয় কিন্তু ইয়াত এটা কথা আছে যে যি এই কলেজখন মেইনলি আপোনালোকৰ টিচাৰ ডেপুটেশ্যনৰ কাৰণেহে আপোনালোকৰ মেইনলি আছে ঠিক আছে কিন্তু ইয়াত যদি চিট খালী থাকি যায় তেতিয়াহ'লে কিন্তু ফ্ৰেছ কেণ্ডিডেটটো ইয়াত আপোনালোকৰ এপ্লিকেশ্যন কৰিবলৈ দিয়া হয় চ' আপোনালোকে ইয়াতো খবৰ কৰিব পাৰিব তাৰ আপোনালোকৰ পি জি টি লখিমপুৰ আছে তাতো আপোনালোকে এপ্লাই কৰিব পাৰিব কলেজ অফ টিচাৰ এডুকেশ্যন চিটি আপোনালোকৰ তিনিচুকীয়া আছে তাতো আপোনালোকে এপ্লাই কৰিব পাৰিব কে বি এম যোৰহাট ইয়াতো আপোনালোকে এপ্লাই কৰিব পাৰিব এইখনো আপোনালোকৰ গভৰ্ণমেণ্ট হয় ফুল্লী গভৰ্ণমেণ্ট হয় চিটি গোলাঘাট ইয়াতো ইয়াৰ খালী নটিফিকেশ্যনটো অকণমান লাহে লাহে ওলাব মানে আগত আগৰ ইয়াৰ বিলত তেনেকুৱা হৈছিলে অলপমান পিছলৈ ওলাইছিলে চ' এইবছৰো আপোনালোকে এক্সপেক্ট কৰিব পাৰে যে ইয়াৰ নটিফিকেশ্যন কেইদিনমান পাছত ওলাব তাৰোপৰি এখন নামৰূপত আছে নামৰূপ টিচাৰ এডুকেশ্যন বুলি তাৰপিছত আমাৰ বিহপুৰীয়াত আছে গ্ৰেজুৱেট টিচাৰ কলেজ টিচিং ট্ৰেইনিং কলেজ বুলি তাৰ পাৰিজাল একাডেমী এখন ডিব্ৰুগড়ত আছে এখনো প্ৰাইভেট কলেজ হয় ত' শিৱসাগৰ কলেজ ইয়াতো আপোনালোকৰ জয়সাগৰত আছে জয়সাগৰ কলেজত আপোনালোকে নিশ্চয় গম পায় সেইটো আপোনালোকে এপ্লাই কৰিব পাৰিব ধেমাজি পি জি টি ধেমাজিত এখন পি জি টি আছে তাতো আপোনালোকে এপ্লাই কৰিব পাৰিব বি এড কলেজ ডিগবৈ তেওঁ এখন আছে বি এড কলেজ তাতো আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপিছত কলেজ অফ টিচাৰ এডুকেশ্যন ঢকুৱাখানাতো এখন আছে আৰু ডাইৰেক্ট লখিমপুৰ আজাদলৈ এখনো তাতো আছে ইয়াৰ লগতে আৰু দুই এখন কলেজ আছে কিন্তু ইয়াৰ কথা আমি ভালদৰে গম নাপাওঁ চ' আপোনালোকে ইয়াত দিব বিচৰা নাই বাকী আপোনালোকে যদি কোনোবাই গম পায় তেতিয়াহ'লে আমাৰ কমেণ্ট ছেকশ্যনত নিশ্চয়কৈ জনাব বাকী যিখিনি ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে সহায়ক হ'ব ঠিক আছে নেক্সট কিমান পইচা খৰচ হ'ব আপোনালোকে এইবিলাক কিছুমানে জানিব বিচাৰি আছিলে ইয়াৰ বিষয়ে আমি জনাব বিচাৰিছোঁ এইখন আপোনালোকৰ ডিব্ৰু যোনটো আমাৰ চিটি গোলাঘাট আছে গোলাঘাটত কিমান পইচা খৰচ হয় এই বিষয়ে আমি ইয়াত জনাব বিচাৰি আছোঁ এই আপোনালোকে নিশ্চয় দেখা পাইছে পাঁচ হাজাৰ আঠশ টকা তাৰপিছত পোন্ধৰশ টকা এইখন ফৰ্ম ফিলাপৰ পইচা হয় পোন্ধৰশ টকা তাৰপিছত আপোনালোকে দেখিছে ছয় হেজাৰ টকা এখন ফিজ ৰাইট তাৰপিছত আকৌ দেখিছে পাঁচ হাজাৰ আঠশ পঞ্চাছ টকা এইবিলাক ছেমিষ্টাৰ চেমিষ্টাৰ ফিজ হয় তাৰপিছত আপোনালোকৰ এইখন তিনি হাজাৰ টকা এইটো ফৰ্ম ফিলাপৰ পইচাই হয় একৈছশ পঞ্চাছ টকা এইবিলাকো ফৰ্ম ফিলাপৰ পইচা হয় ঠিক আছে এনেকৈ মিলাই মিলি আপোনালোকৰ ট'টেল ইয়াতো আপোনালোকৰ যেনেদৰে চিটিৰ ডায়েট টাবত আপোনালোকৰ গৈছিলে আঠাইছ হাজাৰ টকা ঠিক তেনেদৰে ইয়াৰো আপোনালোকৰ ত্ৰিছ হাজাৰৰ পৰা পঁয়ত্ৰিছ হাজাৰ টকাৰ ভিতৰত আপোনালোকৰ চিটিৰ গোলাঘাটত হয় চৰি পঁয়ত্ৰিছ হাজাৰ টকাৰ ভিতৰত আপোনালোকৰ চিটিৰ গোলাঘাটত আপোনালোকৰ খৰচ হ'ব ঠিক আছে কিন্তু বাকী বাকী যেনেকৈ গভাৰ্ণমেণ্ট যিবিলাক আছে গভাৰ্মেণ্টবিলাকত আপোনালোকৰ এনেকৈ পঁয়ত্ৰিছ হাজাৰ পঁয়ত্ৰিছ হাজাৰ আপোনালোকৰ পঁত্ৰিছ হাজাৰ ভাৰতৰ আপোনালোকৰ হৈ যাব ঠিক আছে কিন্তু যিবিলাক প্ৰাইভেট কলেজ আছে তাত আপোনালোকৰ তুলনামূলকভাৱে অলপমান পইচা বেছিকৈ খৰচ হ'ব তাত প্ৰতিটো ছেমেষ্টাৰতে কিজানি আপোনালোকৰ ফৰ্টি বা ফৰ্টি ফাইভৰ ওপৰত আপোনালোকৰ খৰচ হৈ যাব ঠিক আছে খালী এই এটা কথা মনত ৰাখিব ইয়াত যোনটো থাৰ্টি ফাইভ থাউজেণ্ডৰ কথা কৈ আছোঁ আমি গভৰ্ণমেণ্ট কলেজত এইটো আপোনালোকৰ গোটেই দুটা দুটা ইয়াৰত হ'ব ঠিক আছে কিন্তু আৰু এটা কথা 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 এইটো এটা জানিবলগীয়া সেইটো হৈছে ইয়াত যোনটো আপোনালোকৰ ডাইৰেক্ট তিতাবোৰ আছে ডাইৰেক্ট তিতাবোৰত আপোনালোকৰ টুৱেণ্টি এইট থাউজেণ্ড যোনটো ফিজ হয় এইটো আপোনালোকৰ একেলগে লোৱা হয় ঠিক আছে একেলগে তেওঁলোকে লৈ লয় প্ৰথম ইয়েৰটোতে বাকী কিন্তু যিবিলাক কলেজ আছে ধৰি লওক যিবিলাক যিবিলাক আপোনালোকৰ গভাৰ্ণমেণ্ট কলেজ আছে সেইবিলাকত আপোনালোকৰ চেমিষ্টাৰ ৱাইজ তেওঁলোকে পইচাটো লয় ভাগ ভাগ কৰি পেলাই তেওঁলোকে পইচাটো লয় চ' তাত আপোনালোকৰ খৰচটো থাৰ্টি বা থাৰ্টি ফাইভ থাউজেণ্ডৰ ভিতৰত হৈ যায়গৈ ঠিক আছে নেক্সট আৰু কেইটামান কথা আপোনালোকৰ জানিব বিচাৰিছিলে সেইকেইটা কথা আমি ইয়াত লৈ আহিছোঁ এইটো আপোনালোকে চাব পাৰিব তেওঁলোকে কৈছে যে ফৰ্ম ফিলাপৰ সময়ত যে সাতশ টকা তেওঁলোকে পে' কৰিছিলে এতিয়া আপোনালোকৰ যিবিলাক কলেজত আপোনালোকৰ আকৌ গৈ পেলাই এপ্লাই কৰিব লাগিব তাতো আপোনালোকৰ ফৰ্ম ফিলাপৰ ফিলাপৰ কাৰণে পইচা দিব লাগিব নেকি হয় কিছুমান কলেজত আপোনালোকক দিবলগীয়া হ'ব আপোনালোকে ফৰ্ম ফিলাপৰ কাৰণে তেওঁলোকে যেতিয়া ফৰ্ম দিব তাৰ কাৰণে তেওঁলোকে পইচা বিচাৰিব আপোনালোকে পে' কৰিব লাগিব ঠিক আছে নেক্সট আপোনালোকৰ কলেজবোৰত গৈ ডকুমেণ্টছবোৰ দিব লাগিব নেকি হয় কলেজবোৰত আপোনালোকৰ ফিজিকেলি গৈ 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 পেলাই আপোনালোকে ডকুমেণ্টছ দিব লাগিব এতিয়ালৈকে চব বস্তু আপোনালোকৰ অনলাইন হোৱা নাই মানে আপোনালোকৰ ফৰ্ম ফিল আপটো যেনেকৈ একজাম দিবৰ কাৰণে হৈছিলে মানে যোনটো আপোনালোকৰ এণ্ট্ৰেঞ্চ পাতিছিলে সেইটো আপোনালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি পাতিছিলে চ' আপোনালোকৰ অনলাইন হৈ গৈছিলে কিন্তু এইবিলাক যিবিলাক কলেজ আছে কলেজবিলাকত আপোনালোকে ফিজিকেলি গৈ পেলাই আপোনালোকে ডকুমেণ্টছ ছাবমিট কৰিব লাগিব নেক্সট প্ৰাইভেট কলেজ আৰু বি এড কলেজৰ বিষয়ে আপোনালোকৰ ভিডিঅ' বনাবলৈও কৈছিলে এইটো আপোনালোকৰ ভিডিঅ' আপোনালোকে ইয়াত আপোনালোকে নিশ্চয় গম পাইছে প্ৰাইভেট কলেজ কোনবিলাক আপোনালোকৰ গভৰ্ণমেণ্ট কলেজ কোনবিলাক হয় গভৰ্ণমেণ্ট কলেজ আমি কৈছোৱেই মেইনলি আপোনালোকৰ তিনিখন তিনি চাৰিখনমান আপোনালোকৰ গভৰ্ণমেণ্ট কলেজ আছে এইখনত আপোনালোকৰ যিসকলে আপোনালোকৰ ফিফটি প্লাছ মাৰ্কছ স্ক'ৰ কৰিছে জেনেৰেল আৰু অ' বি চি হয় তেওঁলোকে ডেফিনেটলি এই প্ৰাইভেট কলেজ গভৰ্ণমেণ্ট কলেজবিলাকত পোৱাৰ চান্স থাকিব আপোনালোকে সকলোতে আপোনালোকে এপ্লাই কৰিবলৈ চেষ্টা কৰিব আৰু বাকী এছ টি এছ চি সকলেতো সকলোৱে এপ্লাই কৰিব কাৰণ এছ টি এছ চি বহুত কম পালেও আপোনালোকৰ কি হয় যে এইবিলাক কলেজত পোৱাৰ চান্স থাকে ঠিক আছে নেক্সট ই ডব্লিউ এছৰ কাৰণে কিবা ৰিজাৰ্ভেশ্যন আছে নেকি ই ডব্লিউ এছ যিহেতু আপোনালোকৰ সকলোৱে গম পায় ই ডব্লিউ এছ নতুনকৈ এটা কটা ওলাইছে কিন্তু এতিয়ালৈকে আপোনালোকৰ কোনো নটিফিকেশ্যন তেনেকুৱা ধৰণৰ আমি পোৱা নাই ছ' ইয়াৰ এইবাৰ ৰিজাৰ্ভেশ্যন দিব নাই এইটো আপোনালোকৰ সন্দেহ আছে অলপমান ঠিক আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি কাৰ্ড অফ কিমান হ'ব এইটো আমি ক'ব নোৱাৰিম কিয়নো কাট অফটো প্ৰতিবছৰে চেঞ্জ হৈ থাকে চ' আপোনালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি যিখিনি আটাইতকৈ বেছিকৈ পাব তেওঁলোকেটো ডিব্ৰুগড় ইউনিভাৰ্চিটিটি ল'বলৈ চেষ্টা কৰিব চ' আপোনালোকৰ কাট অফটো অলপমান হাই যাব ফিফটি ফাইভ প্লাছ আপোনালোকে ধৰিব পাৰে ঠিক আছে নেক্সট আপোনালোকৰ ডিগ্ৰী ৰিজাল্ট দিয়া নাই বুলি কৈছে ডিগ্ৰী মাৰ্কটো আপোনালোকে কেনেধৰণে আপোনালোকে তাত ফিল আপ কৰিব এতিয়া যিহেতু আপোনালোকৰ ডিগ্ৰী ৰিজাল্ট নাই দিয়া ত' আপোনালোকে ফিল আপ কৰোঁতেতো ডিগ্ৰী ৰিজাল্ট বিচাৰিব এতিয়া এইটোৰ বিষয়েতো আপোনালোকে তাতে কথা পাতিব লাগিব কলেজত গৈ পেলাই আৰু এটা কথা কি এতিয়াও কেইবাদিনো সময় আছে চ' আপোনালোকৰ ডিগ্ৰী ৰিজাল্ট ডেফিনেটলি এইদিনৰ ভিতৰতে আপোনালোকক দি দিব লাগে কাৰণ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিবিলাক কলেজ আছে তেওঁলোকেতো সকলোৱে নিশ্চয় গম পায় ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যোনটো অথৰিটি আছে তেওঁলোকে নিশ্চয় গম পায় যে তেওঁলোকে যিবিলাক বি এডৰ পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব লাগিব চ' তেওঁলোকে ৰিজাল্টটো মে বি ডিগ্ৰী ৰিজাল্ট এইকেইদিনৰ ভিতৰতে আপোনালোকক দি দিব নেক্সট মাৰ্ক্সক কিছুমানে খেলিমেলি পাইছে ৰাইট কিছুমানে আপোনালোকৰ যিটো এক্সপেক্ট কৰি আছিলে তেওঁলোকে সেইটো মাৰ্কছ পোৱা নাই এইটো যিহেতু আপোনালোকৰ ইয়াত আপোনালোকে কৰিবলগীয়া বিশেষ আমি একো তেনেকুৱা উপায় ধৰণৰ আমি পোৱা নাই কাৰণটো কি ডিব্ৰুগড় ইউনিভাৰ্চিটিত যদিও আপোনালোকৰ এণ্ট্ৰেন্সৰ এনেকুৱা ধৰণৰ ৰিচেক কৰাৰ কোনো চিষ্টেম এতিয়ালৈকে ওলোৱা নাই ৰাইট কিন্তু আপোনালোকে আৰ টি আই ফাইল কৰিব পাৰে ঠিক আছে আৰ টি আপোনালোকৰ যদি নিজৰে মনত অকণমান অসুবিধা পাই আছে তেতিয়াহ'লে আপোনালোকে আৰ টি আই ফাইল কৰিব পাৰে ফাইল কৰিবলৈ আপোনালোকে চাব পাৰে যে আপোনালোকৰ ক'ত ভি ভুল হৈছে বা আপোনালোকৰ কি খেলিমেলি হৈছে এইবিলাক আপোনালোকে চেক কৰিব পাৰিব নেক্সট কলেজ অফলাইন এপ্লাই কৰিব লাগিব অফলাইন এপ্লাই কৰিব লাগিব বুলি সুধিছিলে হয় কলেজবিলাকত আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব আপোনালোকৰ অনলাইন কোনো ছিষ্টেম তেওঁলোকে উলিওৱা নাই তাৰোপৰি কিছুমানে সুধি আছে যে কিমান পালে আপোনালোকৰ গভৰ্ণমেণ্ট কলেজবিলাকত পাব এইটোৰ বিষয়ে আপোনালোকৰ ডাইৰেক্টলি কৰি দিব নোৱাৰি ইয়াৰ কাৰণটো হৈছে যে প্ৰতি বছৰে কিহত আপোনালোকৰ যোনটো কাট অফ হয় গভমেণ্ট কলেজবিলাকৰ এইবিলাক আপোনালোকৰ হাই হৈ থকা দেখা পোৱা যায় কাৰণ যিহেতু আপোনালোকে নিশ্চয় গম পাইছে যে এইবাৰো যোনটো নৰ্মেল যোনটো কাট অফ আগতে এইটিন পইণ্ট ফাইভ আছিলে ৰাইট ছেভেণ্টিন আছিলে ছেভেণ্টিন পইণ্ট ফাইভ এনেকুৱা ধৰণৰ আছিলে কিন্তু এইবাৰ কি হৈছে টুৱেণ্টি ওৱান হৈছে হাই হৈছে ৰাইট ইয়াৰ কাৰণটো হৈছে যে যোনটো আপোনালোকৰ বি এডৰ কাৰণে বহুসকল পঢ়িকা ছাত্ৰ ছাত্ৰী আপোনালোকৰ কি হৈছে আগ্ৰহী হৈ গৈছে চ' আপোনালোকৰ ইয়াত কাটাটো সকলোবিলাক গভৰ্ণমেণ্ট কলেজতো অলপমান তুলনামূলকভাৱে আগৰ ইয়াৰবিলাকতকৈ অলপমান হাই হ'ব চ' আমি ডাইৰেক্টলি কৈ দিব নোৱাৰিম আপুনি কিমান পালে গভৰ্ণমেণ্ট কলেজবিলাকত পাই যাব ঠিক আছে এই আজিৰ ভিতৰতো আমি এইকেইটা কথা ডিছকাছ কৰিলোঁ ইয়াৰ ভিতৰতে সকলো আশা কৰিছোঁ সকলো যিবিলাক আপোনালোকৰ কনফিউজন আছিলে সেইবিলাক আপোনালোকৰ দূৰ হৈছে আৰু যদি কিবা জানিব বিচাৰিছে তেতিয়াহ'লে আমাৰ কমেণ্ট ছেকশ্যনত জনাব পাৰিব আমি নিশ্চয়কৈ জনাবলৈ চেষ্টা কৰিম ধন্যবাদ